Hello everyone. আজি এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকৰ পৰিৱেশ পাঠ্যপুথিৰ পাঠ নম্বৰ 12 আমাৰ দেশ এই পাঠটো যথেষ্টখিনি আমাৰ জানিবলগীয়া কথা দিছিল কিন্তু তোমালোকৰ পাঠটোৰ শেষত যিখিনি পাঠভিত্তিক প্ৰশ্ন দিছে সেই পাঠভিত্তিক প্ৰশ্ন কেইটাত কিন্তু এই গোটেই দৰকাৰী কথাখিনি সন্নিবিষ্ট হোৱা নাই গতিকে মই ভাবিলো যে তোমালোকৰ কাৰণে এই পাঠটোৰ মাজত যিখিনি দৰকাৰী কথা আছে মই প্ৰশ্নৰ আকাৰে তোমালোকলৈ আগবঢ়াম গতিকে আজি এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকৰ এই পাঠটোত থকা যিমানখিনি গুৰুত্বপূৰ্ণ কথা আছে মই তোমালোকক প্ৰশ্ন আকাৰে আগবঢ়াইছো আশা কৰিছো তোমালোকে ভিডিঅ'টো চাই ভাল পাবা বলা তেন্তে আমি আজি এই প্ৰশ্নবিলাকৰ উত্তৰ কৰিবলৈ আগবাঢ়ো এতিয়া প্ৰথম প্ৰশ্নটো তোমালোকৰ কাৰণে লৈ আহিছো যে ইন্দাছ শব্দটো কোন ভাষাৰ শব্দ পাঠটোত দিয়াই আছে যে ইন্দাছ শব্দটো লেটিন ভাষাৰ শব্দ ঠিক আছে 2 নম্বৰ যে ভূপ্ৰাকৃতিকভাৱে ভাৰতক কেইটা ভাগত ভাগ কৰিছে আৰু কি কি এটা খুব জানিবলগীয়া কথা যে ভূপ্ৰাকৃতিকভাৱে ভাৰতক 4টা ভাগত ভাগ কৰিছে আৰু সেইকেইটা হৈছে উত্তৰ হিমালয় পাৰ্বত্য অঞ্চল ক নম্বৰ উত্তৰ ভাৰতৰ সমভূমি অঞ্চল গ নম্বৰ দক্ষিণৰ মালভূমি অঞ্চল আৰু ঘ নম্বৰ উপকূলীয় অঞ্চল গতিকে 4টা ভাগত ভাগ কৰিছে এই কথাটো তোমালোকে চাবা নেক্সট প্ৰশ্ন লওঁ ভাৰতৰ উপকূলীয় ৰাজ্য কেইখনৰ নাম লিখা এতিয়া চাও উপকূলীয় ৰাজ্য মানেনো কি যে আমাৰ ভাৰতবৰ্ষত যিকেইখন ৰাজ্য সাগৰৰ পাৰত অৱস্থিত সেইকেইখনকে উপকূলীয় ৰাজ্য বুলি কয় তাৰে ভিতৰত পশ্চিমবংগ উৰিষ্যা অন্ধ্ৰপ্ৰদেশ তামিলনাডু কেৰালা কৰ্ণাটক গোৱা মহাৰাষ্ট্ৰ গুজৰাট এইকেইখন হৈছে আমাৰ উপকূলীয় ৰাজ্য গতিকে এইটো তোমালোকে চাবা 4 নম্বৰ ভাৰতৰ প্ৰধান পাহাৰ পৰ্বত আৰু নদীসমূহৰ নাম লিখা এতিয়া চোৱা ভাৰতবৰ্ষখন বিশাল দেশ ইয়াত বিভিন্ন ধৰণৰ পাহাৰ পৰ্বত নদী আছে সেইবিলাকৰ নাম হৈছে মই প্ৰথমে পৰ্বতবিলাকৰ নাম লিখাই দিছো হিমালয় পৰ্বত নং পৰ্বত আৰাৱলী পৰ্বত বিন্ধ্য পৰ্বত সাতপুৰা পৰ্বত পশ্চিমঘাট পৰ্বত পূবঘাট পৰ্বত নীলগিৰি পাটকাই কাৰ্বি পাহাৰ তাৰ পিছত আকৌ নদীবিলাকৰ ভিতৰত ব্ৰহ্মপুত্ৰ বৰাক গংগা যমুনা গন্ধক কুশী সোণ মহানদী কাবেৰী কৃষ্ণা তাপ্তি নৰ্মদা ঘৰঘৰা গতিকে এইবিলাক খুবেই গুৰুত্বপূৰ্ণ নদী আৰু পৰ্বত পাহাৰৰ কথা দিছে তোমালোকে প্ৰশ্নটো ভালদৰে মন কৰিবা মন ৰাখিবলৈ চেষ্টা কৰিবা নেক্সট প্ৰশ্ন চাওঁ ভাৰতত কিমানখন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চল আছে এইটো এটা খুব গুৰুত্বপূৰ্ণ ভাৰতত বৰ্তমান 28খন ৰাজ্য আৰু 8খন কেন্দ্ৰীয় শাসিত অঞ্চল আছে গতিকে এইটো এটা খুব দৰকাৰী প্ৰশ্ন নেক্সট অসমত কোন চনৰ পৰা আৰু ক'ত সৰ্বপ্ৰথমে ৰেল পথ নিৰ্মাণ কৰা হৈছিল অসমত 1882 1884 এই চন দুটাত সৰ্বপ্ৰথমে ডিব্ৰু মাংগেৰিটা ৰেল পথ নিৰ্মাণ কৰা হৈছিল গতিকে এই কথাটো তোমালোকে চাবা নেক্সট প্ৰশ্ন 7 নম্বৰ ভাৰতবৰ্ষৰ পথ পৰিবহণ ব্যৱস্থাই সামৰি লোৱা পথবোৰ কি কি ইয়াত পকী পথৰ কথা কোৱা হৈছে আৰু সেই পথসমূহ হ'ল ৰাষ্ট্ৰীয় ঘাইপথ সীমান্ত অঞ্চলৰ পথ ৰাজ্যিক আৰু আন্তঃৰাজ্যিক পথ গাঁও অঞ্চলৰ পথ পৌৰ নিগমৰ পথ গতিকে ইয়াত 5 ধৰণৰ পথৰ কথা উল্লেখ কৰা হৈছে নেক্সট প্ৰশ্নটো চাওঁ ভাৰতৰ সৰ্বোচ্চ ৰাষ্ট্ৰীয় ঘাইপথটোৰ নাম কি এইটো খুব দৰকাৰী ভাৰতৰ সৰ্বোচ্চ ৰাষ্ট্ৰীয় ঘাইপথটোৰ নাম হৈছে মানালী লেহ ৰাষ্ট্ৰীয় ঘাইপথ গতিকে এইটো এটা দৰকাৰী প্ৰশ্ন নেক্সট অসমত বৰ্তমানলৈকে কিমান কিলোমিটাৰ পথ নিৰ্মাণ কৰা হৈছে বৰ্তমানলৈকে আমাৰ পকী পথৰ কথা কৈছে কিমান 42,641 কিলোমিটাৰ পথ নিৰ্মাণ কৰা হৈছে নেক্সট প্ৰশ্ন যে ভাৰতবৰ্ষৰ জলপথক কেইটা আৰু কি ভাগত ভগাব পাৰি ভাৰতবৰ্ষৰ জলপথক দুটা ভাগত ভগাব পাৰি সেইকেইটা হৈছে আন্তঃদেশীয় জলপথ আৰু উপকূলীয় বা সাগৰীয় জলপথ 11 নম্বৰ প্ৰশ্ন ভাৰতবৰ্ষৰ 3টা ৰাষ্ট্ৰীয় জলপথৰ নাম লিখা যেনেকৈ আমাৰ ৰাষ্ট্ৰীয় ঘাইপথ আছে তেনেদৰে আমাৰ ৰাষ্ট্ৰীয় জলপথো আছে সেই 3টা ৰাষ্ট্ৰীয় জলপথ হৈছে গংগা ভাগীৰথী হুগলী নদীৰ জলপথ ব্ৰহ্মপুত্ৰৰ শদিয়া নদীৰ জলপথ আৰু পশ্চিম উপকূলীয় খাল জলপথ এই 3টা জলপথ আছে আমাৰ প্ৰধান নেক্সট প্ৰশ্ন ভাৰতত কেইটা প্ৰধান জাহাজ বন্দৰ আছে আৰু ইয়াৰে 4টা প্ৰধান বন্দৰৰ নাম লিখা তোমালোকে জানানে ভাৰতত 12টা প্ৰধান জাহাজ বন্দৰ আছে আৰু তাৰে ভিতৰত 4টা প্ৰধান ডাঙৰ বন্দৰৰ নাম হৈছে মুম্বাই চেন্নাই বিশাখাপট্টনম কলকাতা নেক্সট প্ৰশ্ন অসমৰ ব্ৰহ্মপুত্ৰ নদীৰ পাৰত থকা জাহাজ ঘাট কেইটাৰ নাম লিখা অসমৰ ব্ৰহ্মপুত্ৰ নদীৰ পাৰত ভালে কেইটা জাহাজ ঘাট আছে তাৰে ভিতৰত ডিব্ৰুগড় দিচাংমুখ নিমাতী ঘাট বিশ্বনাথ চাৰিআলি গুৱাহাটী গোৱালপাৰা আৰু ধুবুৰী এইকেইটা জাহাজ ঘাট প্ৰধান গতিকে এই প্ৰশ্নৰ উত্তৰটো খুব দৰকাৰী 14 নম্বৰ ভাৰতৰ বেচৰকাৰী খণ্ডৰ দুটা বিমান সেৱাৰ নাম লিখা আমাৰ বেচৰকাৰী খণ্ডৰ দুটা বিমান সেৱা হৈছে ইণ্ডিগো স্পাইচজেট আৰু আছে দুটা লিখিব কৈছে ইয়াত দুটা লিখা হৈছে 15 নম্বৰ কোন চনত গুৱাহাটী আৰু দিল্লীৰ মাজত বিমান চলাচল আৰম্ভ হৈছিল
1981 চনৰ জানুৱাৰী মাহৰ পৰা গুৱাহাটী আৰু দিল্লীৰ মাজত বিমান চলাচল আৰম্ভ হৈছিল। পৰৱৰ্তী প্ৰশ্ন, ভাৰতৰ প্ৰথমটো ব্যক্তিগত খণ্ডৰ বিমানবন্দৰ ক'ত গঢ়ি উঠিছিল? ভাৰতৰ প্ৰথমটো ব্যক্তিগত খণ্ডৰ বিমানবন্দৰ কেৰালাৰ কোচিনত গঢ়ি উঠিছিল। গতিকে এইটো চাবা তোমালোকে। 17 নম্বৰ, অসমৰ ক'ত আৰু কিমান দৈৰ্ঘ্যৰ ৰছী পৰিবহণ ব্যৱস্থা আছে? এতিয়া চোৱা, যিবিলাক অলপ পাহাৰীয়া বা দুৰ্গম অঞ্চল, তাত য'ত আমাৰ ঘাইপথ বনোৱাটো অসম্ভৱ, তেনেকুৱা ঠাইত ৰছী পৰিবহণৰ ব্যৱস্থা আছে। অসমৰ কাৰ্বি আংলঙৰ দিলাই পাহাৰ আৰু বোকাজানৰ বিলাতী মাটি উদ্যোগৰ মাজত প্ৰায় 35 কিলোমিটাৰ দৈৰ্ঘ্যৰ ৰছী পৰিবহণ ব্যৱস্থা আছে। এইটো এটা আমি জানিবলগীয়া প্ৰশ্ন। নেক্সট, 18 নম্বৰ, ভাৰতত বৰ্তমান কিমানটা সংবিধান স্বীকৃত ভাষা আৰু অন্যান্য ভাষা উপভাষা আছে? এইটো এটা খুব দৰকাৰী কথা। ভাৰতত বৰ্তমান 22টা সংবিধান স্বীকৃত আৰু 250টা অন্যান্য ভাষা উপভাষা আছে। গতিকে এইটো মনত ৰাখিবা তোমালোকে। 19 নম্বৰ, ভাৰতৰ ৰাষ্ট্ৰীয় সংহতিৰ হকে অৱদান আগবঢ়োৱা 4জন ব্যক্তিৰ নাম লিখা। তেওঁলোক হ'ল মহাত্মা গান্ধী, মৌলানা আবুল কালাম আজাদ, সৰোজিনী নাইডু, গোপীনাথ বৰদলৈ। গতিকে এইটো এটা খুব দৰকাৰী। পিছৰ প্ৰশ্নলৈ আগবাঢ়ো। স্বাধীন ভাৰতৰ প্ৰথম গৰাকী শিক্ষামন্ত্ৰী কোন আছিল? তোমালোকে জানানে? ভাৰতৰ প্ৰথম গৰাকী শিক্ষামন্ত্ৰী, স্বাধীন ভাৰতৰ শিক্ষামন্ত্ৰী আছিল মৌলানা আবুল কালাম আজাদ। গতিকে এইটো মনত ৰাখিবা। নেক্সট প্ৰশ্ন, ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম মহিলা সভানেত্ৰী কোন আছিল? ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম মহিলা সভানেত্ৰী আছিল সৰোজিনী নাইডু। 22 নম্বৰ, অসমৰ প্ৰথম মুখ্যমন্ত্ৰীগৰাকীৰ নাম কি? অসমৰ প্ৰথম মুখ্যমন্ত্ৰীগৰাকীৰ নাম আছিল গোপীনাথ বৰদলৈ। 23 নম্বৰ, কেৰালাৰ ৰাজধানীৰ নাম কি? কেৰালাৰ ৰাজধানী হ'ল তিৰুৱনন্তপুৰম। 24 নম্বৰ, ভাৰতৰ সংস্কৃতিৰ প্ৰধান বৈশিষ্ট্য কি? ভাৰতৰ সংস্কৃতিৰ প্ৰধান বৈশিষ্ট্য হৈছে অনৈক্যৰ মাজত ঐক্য। এইটো এটা খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন হ'ব পাৰে তোমালোকৰ বাবে। 25 নম্বৰ, ভাৰতৰ প্ৰধান ধৰ্মকেইটাৰ নাম লিখা। ভাৰতৰ প্ৰধান ধৰ্মকেইটাৰ নাম হৈছে হিন্দু, ইছলাম, খ্ৰীষ্টান, শিখ, জৈন আৰু বুদ্ধ। গতিকে আজি এই ভিডিঅ'টো তোমালোকৰ পাঠ নম্বৰ 12 আমাৰ দেশ, এই পাঠটোৰ আলামত মই প্ৰায় 25টা প্ৰশ্ন আগবঢ়ালো। পাঠভিত্তিক প্ৰশ্নকেইটাৰ উত্তৰ ইতিমধ্যে তোমালোকৰ বেলেগ এটা ভিডিঅ'ত কৰি দিয়া হৈছে। গতিকে আশা কৰিছো তোমালোকে এই প্ৰশ্ন উত্তৰকেইটা চাবা ভালদৰে, আৰু ইয়াৰ যিখিনি দৰকাৰী কথা আছে সেই কথাখিনি মনত ৰাখিবলৈ যত্ন কৰিবা। গতিকে আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছো। ভিডিঅ'বিলাক চাই থাকিবা আৰু শ্বেয়াৰ কৰিবা। ধন্যবাদ।